হয় নমস্কাৰ মই বৰ্তমান উপস্থিত আছোঁ বৰপেটা জিলাৰ চেনিমাৰীৰ ঈদগাহ মৈদানত লগতে এইফালে এইটো আছে মছজিদ আৰু যি ব্ৰহ্মপুত্ৰ বাঢ়নি পানীয়ে ইয়াৰ মছজিদৰ চহোৱাত গোটেই পানী পানী হৈ গৈছে কিন্তু ৰাতি কিন্তু ইয়াত পানী নাছিল কিন্তু অকস্মাতে ইয়াত পানী হোৱাৰ পৰিলক্ষিত হৈছে মই আপোনালোকক সকলোখিনি দেখুৱাবলৈ চেষ্টা কৰিম মোৰ সতীৰ্থ সহযোগাৰ সামগ্ৰীক দৃশ্য দেখুৱাব আপোনালোকে নিশ্চয় দেখিছে এইটো এটা মছজিদ আৰু এইখিনিতে ঈদৰ যি নামাজ সেই নামাজ ইয়াত সম্পূৰ্ণ সম্পন্ন কৰে ইয়াৰ ৰাইজে আৰু কিন্তু এইটো এইটো এটা মছজিদ মছজিদৰ চৌহাদত গোটেই পানী আপোনালোকে নিশ্চয় দেখিছে আৰু ইয়াৰ যি ৰাইজ আৰু ইয়াৰ গোটেই ৰাইজে ইয়াতে নামসম্পন্ন কৰে ইছলাম ধৰ্ম বুলি লোকসকলে আপোনালোকে নিশ্চয় দেখিছে আৰু ইয়াৰ মছজিদৰ চৌহাদত আপোনালোকে নিশ্চয় দেখিছে গোটেই পানী হৈ গৈছে আৰু কিন্তু কোন মুহূৰ্তত এই মছজিদটো ইয়াৰ পৰা ব্ৰহ্মপুত্ৰ নদীয়ে উটুৱাই লৈ যায় তাৰ কোনো ঠিক নাই মোৰ লগত ইয়াৰ স্থানৰ ৰাইজ আছে আৰু মই দাদাৰ আপোনাৰ ওচৰলৈ যাব যাব ওলাইছোঁ দাদা যিটো কি এই পানী কিন্তু ৰাতি কিন্তু ইয়াত পানী নাছিল নাই ৰাতি অলপো পানী আছে অকস্মাত ৰাতিপুৱাই তাৰমানে ইমান পানী হৈছে আমি তাৰমানে আচৰিত হৈ গৈছোঁ যে তাৰমানে ব্ৰহ্মপুত্ৰ কেতিয়াবা আমাৰ এই আমাৰ ইছলাম ধৰ্মীয় লোকসকলৰ পবিত্ৰ অনুষ্ঠান এই মছজিদ এতিয়া এনেকুৱা ভয়ংকৰ ৰূপ লৈছে কেতিয়াবা আমাৰ তাৰমানে ভয় লাগি আছে কেতিয়াবা ব্ৰহ্মপুত্ৰ নদীয়ে আমাৰ মছজিদখন উঠাই ল'ব যেন লাগিছে ওচৰতে আমাৰ এখন কবৰস্থান আছে কবৰস্থানটো ইতিমধ্যে নদীয়ে আধাখিনি খহাই লৈ গৈছে অলপ যিখিনি আছে তথাপি এতিয়া আমাৰ ভয় হৈ গৈছে কেতিয়াবা কবৰস্থানৰ লগতে মছজিদটো যেন খহাই লৈ যাব আৰু আমাৰ নামাজ পঢ়াটো ইমান একো অসুবিধা হৈছে ইমান পানীৰ মাজত মানুহে আজি নামাজ পৰ্ব আহিব পৰা তাৰমানে নাযায় যিটো পানী হৈছে এতিয়া ক'ৰবাত আমি বেলেগত অলপ ছেফ্টিং কৰি তাতে অলপ নামাজটো আদায় কৰিব লাগিব যিহেতু আমাৰ নামাজটোতো আদায় কৰিব লাগিব আমাৰ ধৰ্মীয় অনুষ্ঠান এইটো আৰু ধৰ্মমতে আমাৰ পাছত নামাজটো আদায় কৰিবই লাগে যাৰ বাবে আমি এতিয়া বিকল্প চিন্তা কৰি আছোঁ ক'ৰবাত আমাৰ ওচৰে পাঁজৰে ক'ৰবাত আমাৰ লাইব্ৰেৰীয়ান আছে এটা তাতে মানে নামাজটো আদায় কৰিব বুলি আমি ভাবি আছোঁ এইটো আমি চৰকাৰকে অনুৰোধ জনাব বিচাৰিছোঁ যে আপোনালোকে আমাৰ যোনটো ব্ৰহ্মপুত্ৰৰ খহ গৰাখহনীয়া এইটো আপোনালোকে কিবা প্ৰকাৰে হ'লে আমাৰ স্থায়ী এটা সমাধা কৰি দিয়ক তাৰমানে আমাৰ বছৰ বছৰ এনেকৈ বানপানীয়ে যিটো আমাৰ ৰাইজ হাৰাশাস্তি হৈ আছে আমি সমূহ ৰাইজে ইয়াৰ পৰা চৰকাৰক এটাই অনুৰোধ জনাম যাতে আপোনালোকে স্থায়ী সমাধা এটা কৰি দিয়ে আমাৰ ব্ৰহ্মপুত্ৰখন বাকী যি আপোনালোকৰ ইয়াত স্থানীয় বিধেয়ক আশ্ৰাফুল হুছেইন আছে ইউ ডি এফৰ তেওঁ ইয়াত আপোনালোকৰ কিবা খা খবৰ ল'বলৈ আহিছেনে এই বাৰিষাৰ কালত নাই বৰ্তমানলৈকে অহা নাই নিশ্চিতভাৱে আমাৰ এটা বিশ্বাস আহিব কিজানি মই ৰাতিপুৱা তাৰ লগত যোগাযোগ হৈছে মই ফোনতে কথা পাতিছোঁ সি গুৱাহাটীত আছে গুৱাহাটীৰ পৰা আজি ঘৰত আহি পাব ঘৰত আহি পালে চহৰ অঞ্চলত সি ঘূৰি ফুৰিব লগতে আমি অনুৰোধ জনাওঁ আমাৰ নৱ নিৰ্বাচিত সাংসদ সন্মানীয় ৰখিবুল ইছলাম ডাঙৰীয়া আপোনাৰ এবাৰ আমাৰ এই বানপীড়িত জনগণৰ এবাৰ সমস্যাটো এবাৰ ঘূৰি চাওক তেতিয়াহে আপুনি দিল্লীৰ পাৰ্লিয়ামেণ্টত এইবিলাক কথা উত্থাপন কৰিব পাৰিব যিহেতু আপুনি নৱ নিৰ্বাচিত সাংসদ আপুনি এইবিলাক চাই কেনে দিল্লীত আমি নিশ্চয়কৈ চালেহে দিল্লীৰ পাৰ্লিয়ামেণ্টত এইবিলাক কথা উত্থাপন কৰিব পাৰিব বাকী যিটো কি আপোনাৰ কাষত এইখন স্কুল আছে স্কুলখনৰ নদীত বৰ্তমান যা গৈছে অলৰেডি মোটামুটি স্কুলৰ এটা আমাৰ যিটো ৰান্ধনী ঘৰ আছিল ইতিমধ্যে সেইটো উঠাই লৈ গ'লে ব্ৰহ্মপুত্ৰ এতিয়া একদম ব্ৰহ্মপুত্ৰৰ কাষতে তাৰমানে এচৰ পৰা মাতি পৰিলে এই স্কুল যেন তাৰমানে নদীত ব্ৰহ্মপুত্ৰৰ নদীত ভাহি যাব সেইটোৱে আমি চিন্তা কৰি আছোঁ কিবা কিবি আল্লাই মানে এইটো ৰক্ষা কৰক কিন্তু যিটো ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়া কিন্তু এইটো সম্ভৱ নহ'ব কিজানি এই বাৰিষাৰ মাজতে আমি এতিয়া ভাবি আছোঁ স্কুলখন যাওঁ যাওঁ অৱস্থা মানে যায়েই নেকি পানী বাঢ়িয়ে আছে বৰ্তমান বৰ্তমানলৈকে বাঢ়ি আছে কমাৰ কোনো তাৰমানে হেৰি নাই তাৰমানে পুৱাৰ পৰাই যিখিনি তাৰমানে তীব্ৰ গতিত পানী মানে বাঢ়িছে সম্ভৱতঃ আজিৰ দিনটো এনেকৈ বাঢ়িলে আমাৰ বিৰাট এটা তাৰমানে অসুবিধাৰ সন্মুখীন হ'ম আমাৰ জনগণ আমাৰ চৌৰ অঞ্চলীয়া যিবিলাক ৰাইজ সকলো এটা সমস্যা ইতিমধ্যে বহুত জেগাৰ পৰা ফোন আহিছেই তেওঁলোকে বহুত অসুবিধা আছে আমি কিবা ব্যৱস্থা কৰিছোঁ নাও এখন লৈ মানুহক কিবা অলপ সহায় কৰি মানে ইপাৰে আনিব এটা চেষ্টা কৰি আছোঁ হয় ক'ব লাগিব যিহেতুকে ইয়াৰ চেঙা অঞ্চল সঁচাকৈ ইয়াত এটা গঢ়নীয় অঞ্চল যাতে চৰকাৰক ইয়াৰ ৰাইজে এটাই দাবী জনাইছে যাতে এই অঞ্চলটোক চাই চৰকাৰ তথা ইয়াৰ যি স্থানৰ বিধায়ক আশ্ৰাবুল হুছেইন আছে বা নৱ নিযুক্ত হাঙত ৰকিবুল হুছেইন আছে তেখেতে যাতে এই ইয়াৰ চেঙা অঞ্চলৰ চেঙা অঞ্চলবাসীৰ ৰাইজৰ যাতে এই সমস্যা সমাধান কৰে আৰু আপোনালোকে নিশ্চয় দেখিছে এইটো এটা চেনেমেৰীয়া আঞ্চলিক জামে মছজিদ আৰু জামে মছজিদৰ চহৰত আপোনালোকে নিশ্চয় দেখিছে প্ৰায় আকৌ একাটোকৈ পানী ইয়াত হৈছে আৰু যা তাৰ আৰু এটা কথা আপোনালোকৰ পৰা জানিব পাৰিম নেকি যিটো কি ইয়াৰ অঞ্চলবাসী যিহেতুকে পানীত বৰ্তমান বহু ঘৰৰ জাগ হৈছে কিন্তু এই অঞ্চলৰ এই অঞ্চলটোৰ লোকসকলে বৰ্তমান ক'ত কেনেকুৱা কি কৰি কি থাকিছে বৰ্তমান খোৱা দোৱাৰ বিৰাট অসুবিধা হৈছে কিবা কৰি আমি এটা ওচৰত মথা আছে মথািত কিবা হ'লেও থাকিব পাৰোঁ খোৱা দোৱাৰ বিৰাট অসুবিধা হৈছে কোনোবাই চিৰা কোনোবাই মুড়ি এইবিলাক খাই জীৱন নিৰ্বাহ কৰি আছে এতিয়ালৈকে তেওঁলোকৰ খোৱা দোৱাৰ সেনেকুৱা মানে কোনো ব্যৱস্থা হোৱা নাই এতিয়া চৰকাৰৰ ফালৰ পৰা আমাক কিবা তাৰমানে সাহাৰ্য দিব বুলি মানে আমি চৰকাৰৰ ওচৰত তাৰমানে আশা কৰি আছোঁ আশাৰে বাৰ্ষাই আছোঁ আৰু আমি এইটো অনুৰোধো জনাম যাতে আমাৰ এই চৰ বিশেষকৈ চৰ অঞ্চলীয়া মানুহৰ যিটো অসুবিধা তেওঁলোকৰ কাৰণে কিবা এটা চৰকাৰে খোৱা দোৱা হওক গৰু ছাগলীৰ কিবা মানে খোৱাৰ মানে এটা মানে ব্যৱস্থা কৰি দিয়ে যেন আৰু ইয়াৰ ৰাইজৰ এটাই দাবী যিহেতুকে ইয়াৰ ইয়াৰ অঞ্চলৰ ৰাইজ যিটোকে নদীত ঘৰ দুৱাৰ গোটেই যা গৈছে আৰু এই অঞ্চলবাসীয়ে কি খাইছে কি খোৱা নাই ইয়াৰ বিধেয়ক লগতে সাংসদ যি ৰখিবলৈ চলিছে তাতে অতি সোনকালে খা খবৰ ল'বলৈ আহে আৰু যিটোকে এই এই ঘৰখনৰ সমস্যা অতি অতি আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা